নমস্কার সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰি ডিএলএড পাঠ্যক্ৰমৰ অন্তৰ্গত 502 ব্লকৰ ইউনিট 3 সম্পৰ্কে আমি আজি আলোচনা কৰিম আলোচনা কৰিবলৈ যোৱাৰ আগতে পোনপ্ৰথমে মই মোৰ পৰিচয় আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ মই ডক্টৰ ইসমিৰেখা সন্দিকৈ কোঁৱৰ এছিষ্টেণ্ট প্ৰফেচাৰ অৱ নৰ্থ লখিমপুৰ কলেজ অট'নমাছ আজি ইউনিট থ্ৰীৰ বিষয়টো হৈছে উপযুক্ত শিকণ আৰু শিক্ষণ পদ্ধতিৰ বৈশিষ্ট্যসমূহ এই বিষয়টোৰ আলোচনা কৰিবলৈ যোৱাৰ আগতে পোনপ্ৰথমে আমি দুটা কথা আলোচনা কৰি ল'ব লাগিব প্ৰথমটো হৈছে শিক্ষাদান আৰু দ্বিতীয়তে শিক্ষণ প্ৰক্ৰিয়া শিক্ষাদান হৈছে এনে এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াই শিক্ষকৰ সঞ্চিত জ্ঞান অভিজ্ঞতাসমূহ ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণ কৰিব পাৰে শিক্ষাদান হৈছে এক দ্বিপাক্ষিক প্ৰক্ৰিয়া এইটো হৈছে অতীতৰ ধাৰণা যে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ সংমিশ্ৰণত বা সমন্বয় সাধনত শিক্ষাদান প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয় কিন্তু বৰ্তমান শিক্ষা ব্যৱস্থা হৈছে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা আমি সকলোৱে জানো যে শিক্ষাৰ্থীকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত আমি শিক্ষাৰ্থীসকলৰ ভূমিকা মুখ্য হ'ব আৰু শিক্ষকসকলে ইয়াত গৌণ ভূমিকা পালন কৰিব গতিকে বৰ্তমান শিক্ষা ব্যৱস্থাৰ পক্ষটো হৈছে ত্ৰিপাক্ষিক প্ৰক্ৰিয়া য'ত শিক্ষক শিক্ষাৰ্থী আৰু পাঠ্যক্ৰমৰ লগতে সম্পূৰ্ণ এটা সুস্থ পৰিৱেশৰ প্ৰয়োজন আছে শিক্ষক শিক্ষাৰ্থী পাঠ্যক্ৰমৰ সমন্বয় সাধনতহে শিক্ষণ প্ৰক্ৰিয়াটো প্ৰকৃততে সম্পূৰ্ণ হয় গতিকে আমি শিক্ষাদান বুলি ক'লে শিক্ষাদান এটা আমি কলা বুলি ক'ব পাৰোঁ শিক্ষাদান এটা শিক্ষাদান হৈছে এনে এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰীসকলৰ আচৰণৰ সংশোধন সাধন কৰিব পাৰিব শিক্ষাদান সম্পৰ্কে ধাৰণা হোৱাৰ পাছত আমি জানিব লাগিব শিক্ষণ মানে কি শিক্ষণ মানে হৈছে আচলতে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া শিকা কাৰ্য বা আমি কিবা এটা জ্ঞান আহৰণ কৰাটোকে আমি শিক্ষণ বুলি কওঁ শিক্ষণো হৈছে এটা অবিৰত প্ৰক্ৰিয়া যিহেতু আমি জীৱনৰ প্ৰত্যেক মুহূৰ্ততে বিভিন্ন ধৰণৰ জ্ঞান অভিজ্ঞতা আহৰণ কৰোঁ আৰু এই গোটেই সমগ্ৰ জ্ঞান অভিজ্ঞতাখিনিকে আমি শিক্ষা বুলি কওঁ ব্যক্তি এজন জন্ম মুহূৰ্তৰ পৰা মৃত্যু মুহূৰ্তলৈকে যিখিনি জ্ঞান আহৰণ কৰে সকলোখিনি জ্ঞানৰ সমষ্টিয়ে হৈছে প্ৰকৃততে শিক্ষা গতিকে শিক্ষণ কাৰ্য শিক্ষা আহৰণৰ লগত জড়িত আৰু ব্যক্তি আচৰণৰ পৰিৱৰ্তনৰ লগত ঘাইকৈ জড়িত হৈ থাকে ই ব্যক্তিৰ আচৰণ পৰিৱৰ্তন কৰিব পাৰে আৰু সংশোধন কৰিব পাৰে যিহেতু কোৱা হয় যে এজন ব্যক্তিয়ে এটা শিশুৱে যেতিয়া জন্মগ্ৰহণ কৰে জন্মতে তেওঁ কিছুমান সহজাত প্ৰৱণতালৈ জন্মগ্ৰহণ কৰে সেই প্ৰৱণতাসমূহ আমি কেতিয়াও নাইকিয়া কৰিব নোৱাৰোঁ তাৰমানে প্ৰবৃত্তি কেতিয়াও সংশোধন নহয় কিন্তু আমি ইয়াক সংশোধন সম্পূৰ্ণৰূপে নকৰি উন্নত আচৰণ প্ৰদান কৰিব পাৰোঁ গতিকে আমি ক'ব পাৰোঁ যে শিক্ষণৰ জৰিয়তে শিক্ষণ প্ৰক্ৰিয়াৰ জৰিয়তে এজন ব্যক্তি বা এজন ছাত্ৰ বা ছাত্ৰীৰ ব্যক্তিত্বৰ পৰিৱৰ্তন সাধন কৰিব পাৰি বিশেষভাৱে শিক্ষণে প্ৰভাৱ পেলোৱা এজন ছাত্ৰ ছাত্ৰীৰ বিভিন্ন দিশসমূহ হ'ল জ্ঞানমূলক যাক আমি কগনিটিভ ডমেইন বুলি ক'ব পাৰোঁ অনুভূতিমূলক আৰু ক্ৰিয়ামূলক এই তিনিওটা দিশতে শিক্ষণে বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াই বিভিন্ন ধৰণে প্ৰভাৱ বিস্তাৰ পেলাব পাৰে গতিকে আমি কওঁ যে শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো অতীতত আছিলে শিক্ষককেন্দ্ৰিক যে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক নিজৰ সঞ্চিত জ্ঞানসমূহ প্ৰদান কৰিব আৰু শিক্ষাৰ্থীসকলে সেই জ্ঞানসমূহ নীৰৱ শ্ৰোতা হৈ গ্ৰহণ কৰিব কিন্তু বৰ্তমান আধুনিক শিক্ষা ব্যৱস্থাত যেতিয়া শিশুকেন্দ্ৰিক হ'ল এই শিক্ষা ব্যৱস্থাত ছাত্ৰ ছাত্ৰীসকল আজিকালি বৰ্তমান শিক্ষা ব্যৱস্থাত নীৰৱ শ্ৰোতা হৈ থাকিলে নহ'ব গতিকে শিক্ষা দান আৰু শিক্ষা আহৰণ প্ৰক্ৰিয়াত তেওঁলোকেও কি হ'ব লাগিব সৰব বা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিব লাগিব ইয়াৰ আঁৰতে আছে কিছুমান ভাল শিক্ষাদানৰ বৈশিষ্ট্য বা ভাল শিক্ষাদান বুলিলে আমি কি বুজি পাওঁ শিক্ষাদান কৰাটো এটা সহজ ধাৰণা নহয় শিক্ষাদান এক জটিল ধাৰণা এজন শিক্ষকে তেওঁৰ সঞ্চিত জ্ঞান অভিজ্ঞতাসমূহ ছাত্ৰ ছাত্ৰীসকলৰ আচৰণ পৰিৱৰ্তন কৰিব পৰাকৈ প্ৰয়োগ কৰাটো হৈছে তেওঁ এটা ডাঙৰ দায়িত্ব আৰু তেওঁ ডাঙৰ কৰ্তব্য গতিকে ই এক জটিল সামাজিক আৰু মনোবৈজ্ঞানিক ধাৰণা গতিকে এজন শিক্ষকে শিক্ষাদান কৰিবলৈ যোৱাৰ আগতে কিছুমান শিক্ষাদানৰ
ভাল গুণ আছে সেইখিনি জানি লব লাগিব শিক্ষকতা আমি সকলোই কৰিব পাৰো কিন্তু এজন আদৰ্শমান শিক্ষক হবলৈ হলে তেওঁ কিন্তু কিছুমান নিৰ্দিষ্ট গুণ থাকিব লাগিব গতিকে সেই বিভিন্ন গুণবিলাক কিছুমান এনেধৰণ হ'ব পাৰে যে তেওঁ ব্যক্তিকেন্দ্ৰ মানে পাৰ্সনেল কোৱালিটিছ হ'ব পাৰে যে ব্যক্তিকেন্দ্ৰিক গুণ তেওঁ নিজৰ লগত জড়িত সম্পূৰ্ণৰূপে ব্যক্তিকেন্দ্ৰিক ব্যক্তিজনৰ স্বভাৱ চৰিত্ৰ ব্যক্তিজনৰ আচাৰ ব্যৱহাৰ তেওঁৰ ভাষা তেওঁৰ প্ৰকাশভংগী ইত্যাদি আৰু আন এটা শিক্ষকজনৰ আদৰ্শনীয় গুণ হ'ব পাৰে প্ৰফেচনেল কোৱালিটি যাক আমি কওঁ বৃত্তিমূলক যোগ্যতা য'ত সোমাই থাকিব শিক্ষকজনৰ বিষয়বস্তুৰ প্ৰতি গভীৰ জ্ঞান He should be mastery over the subject matter. Jitu bikhoy ami pohabole jao. Ejon hikkhoke senikuthat hikha dan koribole jay ba eta nidishto kotha bujabole jay tar agote teo hei bikhoy tu sampurnorupe teo janibo lagibo. Titiya he teo ki koribo paribo chatro chatri hokolok eta dikho homoy ba eta class ami janu apnaloke hokole jane je eta class ami 40 minute ba 45 minute ke lo otike ei 45 minute homoy শিক্ষাৰ্থীসকলক অভিৰুষ্ট কৰিব পৰাকে শিক্ষকজন প্ৰস্তুত হৈ আগতীয়াকৈ আহিব লাগিব গতিকে আমি মই যিখিনি ক'লো এতিয়ালৈকে আমি বুজি পালোঁ যে শিক্ষাদান মানে কি যে শিক্ষাদান মানে হৈছে এটা দ্বিপাক্ষিক আৰু ত্ৰিপাক্ষিক প্ৰক্ৰিয়া য'ত শিক্ষকে শিক্ষাদান কৰে অৰ্থাৎ শিক্ষাদান কাৰ্যৰ লগত জড়িত হয় শিক্ষকসকল আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ লগত জড়িত হয় শিক্ষাৰ্থীসকল তেওঁলোকে শিক্ষাৰ্থীসকলে শিক্ষা আহৰণ কৰাটো তেওঁলোকৰ এটা কৰ্তব্য এতিয়া আমি চাম যে ভাল শিক্ষাদান আমি কাক কওঁ বা ভাল শিক্ষাদান হ'বলৈ হ'লে সেই শিক্ষাদানৰ কি কি নিজস্ব বৈশিষ্ট্য থাকিব লাগিব প্ৰথমতে আমি চাব লাগিব যে ভাল শিক্ষাদান শিক্ষণৰ সূত্ৰসমূহৰ ওপৰত প্ৰতিষ্ঠিত হ'ব লাগিব এতিয়া আমি শিক্ষণৰ সূত্ৰৰ ওপৰত প্ৰতিষ্ঠিত বুলি ক'বলৈ যাওঁতে আমি জানিব লাগিব শিক্ষণৰ সূত্ৰনো কি শিক্ষণ সূত্ৰ বুলি ক'লে আমি কি বুজি পাওঁ আমি এজন শিক্ষাবিদ বিখ্যাত দাৰ্শনিক এডৱাৰ্ড লিথেম থনডাইকৰ কথা আমি জানো যে তেখেতে কেইটামান শিক্ষণ নীতি উদ্ভাৱন কৰিছিল যি নীতিকেইটা কিছুমান মুখ্য নীতি বুলি কোৱা হয় আৰু কিছুমান গৌণ নীতি বুলি কোৱা হয় মই ইয়াত আপোনালোকৰ আগত উল্লেখ কৰিব বিচাৰোঁ এতিয়া মুখ্য নীতিকেইটা তেওঁ তিনিটা প্ৰধান মুখ্য নীতিৰ কথা কৈছিলে যে শিক্ষা আহৰণত প্ৰয়োজন হোৱা তিনিটা নীতিৰ কথা কৈছিলে সেই তিনিটা আছিল ক্ৰমান্বয়ে প্ৰথমটো আছিল ফলাফলৰ নীতি ল অফ ইফেক্ট আৰু দ্বিতীয়টো আছিল অনুশীলনী নীতি ল অফ এক্সাৰচাইজ তৃতীয়টো আছিল প্ৰস্তুতি নীতি ল অফ ৰেডিনেছ এতিয়া চাম আমি প্ৰথমতে ফলাফলৰ নীতি মানে কি ফলাফলৰ নীতি মানে হৈছে যেতিয়া এজন ছাত্ৰ বা ছাত্ৰীয়ে কিবা এটা জ্ঞান আহৰণ কৰাৰ পাছত বা কিবা এটা শিক্ষা আহৰণ কৰাৰ পাছত সেই তাৰ পৰিণতি যদি সন্তোষজনক হয় শিক্ষাৰ্থীজনে দ্বিতীয়বাৰ কৰিবলৈ আকৌ মন কৰে কিন্তু যদি শিক্ষণৰ পৰিণতি অসন্তোষজনক হয় তেতিয়া শিক্ষাৰ্থীগৰাকীয়ে দ্বিতীয়বাৰ সেই জ্ঞান আহৰণ কৰিবলৈ অনিচ্ছুক হয় গতিকে ইয়াতে আহে এই ফলাফলৰ নীতিতে আহে দুটা আকৌ পুনৰ নীতিৰ কথা এটা হৈছে শাস্তি আৰু এটা হৈছে যিটো পানিছমেণ্ট প্ৰিন্সিপুল অফ পানিছমেণ্ট বুলি কোৱা হয় আৰু দ্বিতীয়টো হৈছে পুৰস্কাৰৰ নীতি প্ৰিন্সিপুল অফ প্ৰাইজ ইয়াৰ অৰ্থটো হৈছে শিশুসকলে যেতিয়া কিবা এটা প্ৰশ্ন উত্তৰ শিক্ষকে যেতিয়া এটা প্ৰশ্ন সুধিব উত্তৰটো যেতিয়া ক'ব পাৰিব তেতিয়াহ'লে শিক্ষাৰ্থীসকলে আকৌ দ্বিতীয় এটা উত্তৰ কৰিবলৈ মন কৰিব কিন্তু যদি শিক্ষকজনে উত্তৰ কোৱা শুদ্ধ উত্তৰ কৰাৰ পাছতো তেওঁলোকক কোনো ধৰণৰ প্ৰেইজ বা প্ৰশংসা নকৰে তেতিয়াহ'লে শিক্ষাৰ্থীগৰাকীয়ে দ্বিতীয়বাৰ আকৌ প্ৰশ্নটো উত্তৰ দিবলৈ অনিচ্ছুক হ'ব পাৰে গতিকে আমি শিক্ষাদান কৰোঁতে এইখিনি কথা চাব লাগিব যিকেইটা ল'ৰা ছোৱালীয়ে শিক্ষাদান কাৰ্যত সহায় কৰিছে বা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে শ্ৰেণীকোঠাত সেইসকল শিক্ষাৰ্থীক আমি কি কৰিব লাগিব খুব সুন্দৰকৈ তেওঁলোকক প্ৰশংসা কৰাৰ ব্যৱস্থা শিক্ষকজনে নিশ্চয় কৰিব লাগিব আৰু শাস্তি পোৱা কামবোৰৰ পৰা ছাত্ৰ ছাত্ৰীসকল সাধাৰণতে আঁতৰি থাকি ভাল পায় গতিকে শাস্তি পালে মানে তেওঁলোকে সেই কামটো কৰিবলৈ মন নকৰে গতিকে আমি শিক্ষাদান কৰোঁতে এই ফলাফলৰ নীতিটোৰ ওপৰত গুৰুত্ব দিব লাগিব দ্বিতীয়তে শিক্ষণৰ মৌলিক নীতি হৈছে গুৰুত্বপূৰ্ণ নীতি এইটো যিটোক আমি কওঁ অনুশীলনী নীতি প্ৰিন্সিপুল অফ ল অফ এক্সাৰচাইজ গতিকে অনুশীলনী নীতিত এনেকুৱা ধৰণৰ হয় যে এই নীতিটোক পুনৰ আমি দুটা ভাগত বিভক্ত কৰোঁ এটা হৈছে ব্যৱহাৰৰ নীতি ল অফ ইউজ আৰু দ্বিতীয়টো হৈছে অব্যৱহাৰৰ নীতি ল অফ ডিজ ইউজ তাৰমানে পুনৰাবৃত্তিয়ে আমাক কি কৰে কোনো এটা কাম খুব সুন্দৰভাৱে পৰিচালনা কৰাত সহায় কৰে
এটা কাম পুনৰাবৃত্তিয়ে বা পুনৰ অনুশীলনে বা অভ্যাস কৰি থাকিলে সেই কামটোৰ ফলাফল যিমান ভাল হ'ব কামটো যদি অব্যৱহাৰ হয় বা আমাৰ পূৰ্ণ পৰিচালনাৰ পৰ্যালোচনা কৰাৰ অভাৱ হয় বা আমি অনুশীলন নকৰোঁ তেতিয়াহ'লে সেই কামৰ ফলটো বৰ বিশেষ ভাল নহয় গতিকে ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাতে হওক বা তেওঁলোকৰ ঘৰুৱা কাৰ্য এইসমূহত শিক্ষকজনে লিপ্ত কৰাবলৈ সদায় প্ৰচেষ্টা কৰিব লাগে ঘৰুৱা কৰ্ম ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বহুত প্ৰয়োজন যিহেতু গৃহকৰ্মই ছাত্ৰ ছাত্ৰীসকলক কেৱল বিদ্যালয়ৰ পৰিৱেশতে নহয় ঘৰুৱা পৰিৱেশতো আচলতে তেওঁলোকক সক্ৰিয়ভাৱে শিক্ষা আহৰণ কৰাত সহায় কৰে তেওঁলোকৰ অভিৰুচন বা তেওঁলোকৰ মনোযোগ বা শিক্ষাৰ প্ৰতি থকা আগ্ৰহ ভাৱ বৃদ্ধি কৰাত সহায় কৰে গতিকে আমি এই অনুশীলন নীতিটো প্ৰত্যেকজন শিক্ষকে শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব লাগে তৃতীয় নীতিটো হৈছে এইটো আটাইতকৈ প্ৰয়োজনীয় নীতি যিটো কোৱা হয় ল অফ ৰেডিনেছ প্ৰস্তুতি নীতি তাৰমানে আমি যেতিয়া শিক্ষা আহৰণ কৰিবলৈ যাওঁ তেতিয়া শিক্ষা আহৰণ কৰিবলৈ যাওঁতে আমি শাৰীৰিক আৰু মানসিকভাৱে সচেষ্ট হ'ব লাগিব সক্ৰিয় হ'ব লাগিব ফৰ এক্সাম্পল মই যদি আমি যদি কওঁ এটা খালী বটলত আমি ফিল্টাৰৰ পৰা পানী ভৰাইছোঁ যেতিয়া পানীটো ভৰ্তি হৈ যায় বটলটোত পানী ভৰ্তি হৈ যাব তেতিয়া ভৰ্তি নোহোৱা পৰ্যন্ত বটলটো কৰিবলগীয়া একো নাই পানীখিনি সোমাবলৈ দিব কিন্তু যেতিয়া বটলটো পানী ভৰ্তি হৈ যাব তেতিয়াহ'লে পানীখিনি বাহিৰত পৰিব ঠিক একেই কথা শ্ৰেণীকোঠাত যদি ছাত্ৰ ছাত্ৰীসকল শিক্ষা আহৰণৰ প্ৰতি প্ৰস্তুতি হৈ নাথাকে তেতিয়াহ'লে তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব এতিয়া আমি চাওক আমাৰ এটা শ্ৰেণী ক্লাছ সাধাৰণতে আমি 40 বা 45 মিনিটলৈকে কৰোঁ গতিকে এই 40 বা 45 মিনিটৰ ভিতৰতহে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা আহৰণ কৰিব বুলি নিজকে এটা ডিটাৰমাইন কৰি লয় পূৰ্ব নিৰ্ধাৰণ কৰি লয় যে আমি আমাৰ তেওঁলোকৰ মনোযোগটো 45 মিনিটলৈ নিৰ্ধাৰিত কৰে খুব বেছিও 5 মিনিট বেছি কৰি ল'ব পাৰে কিন্তু দেখা যাব আপুনি যদি দেখা যায় যে আমি যদি চাওঁ 45 মিনিটৰ এটা ক্লাছ যদি আমি 50 মিনিটৰ পৰা ধৰি 1 ঘণ্টা কৰি দিওঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলৰ সেই বটলত ফুল বটলত যেনেকৈ পানী সোমাই যোৱাৰ পাছত পানীখিনি পৰি যায় ঠিক সেইদৰে ছাত্ৰ ছাত্ৰীসকলৰ অৱস্থাও তেনেধৰণৰ হ'ব গতিকে আমি ছাত্ৰ ছাত্ৰীসকল প্ৰস্তুতি আছেনে নাই তেওঁলোক অপ্ৰস্তুত নেকি সেই কথাটো শিক্ষকজনে বিচাৰ কৰিব লাগিব গতিকে আমি এই এটা ভাল শিক্ষাদান কৰিবলৈ হ'লে সুশিক্ষাদান কৰিবলৈ হ'লে শিক্ষকজনে এই কথাখিনি বিশ্লেষণ কৰি আগতে চাব লাগিব দ্বিতীয়টো হৈছে দ্বিতীয়তে আমি চাব লাগিব যে ছাত্ৰ ছাত্ৰীসকলক কৰ্মৰ মাজেৰে শিক্ষা প্ৰদান কৰিব পাৰি নেকি শ্ৰেণীকোঠাত কোনবোৰ বিষয় তেওঁলোকক কৰ্মত অন্তৰ্ভুক্ত কৰি পেলাই কৰ্মৰ লগত জড়িত হৈ শিকাব পাৰি সেইখিনি কথা শিক্ষকে আগতীয়াকৈ নিৰ্ধাৰণ কৰিব লাগে আৰু সেইমতে তেওঁ শ্ৰেণীসমূহ ক্লাছসমূহ কৰিব লাগে তেতিয়া তেওঁ শিক্ষাদান কাৰ্য সফল হয় তৃতীয়তে আমি চাব লাগিব যে ভাল শিক্ষাদান সদায় নিৰ্বাচিত হয় নিৰ্বাচনমূলক হয় এইটো ছিলেক্টিভ যে আমি কি কৰিব লাগিব নিৰ্বাচন কৰি শিক্ষকে চাব লাগিব আগতীয়াকৈ বিষয়বস্তু নিৰ্ধাৰণ কৰিব লাগিব কোনটো বিষয় কেনেদৰে পঢ়ালে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব ছাত্ৰ ছাত্ৰীসকলৰ অভিৰুচন বৃদ্ধি পাব শিক্ষকে আগতেই নিৰ্ধাৰণ কৰাৰ পাছতহে তেওঁ শ্ৰেণীকোঠালৈ প্ৰৱেশ কৰিব লাগে যিহেতু ভাল শিক্ষাদান নিৰ্বাচন কৰি লোৱা শিক্ষাদানে ছাত্ৰ ছাত্ৰীসকলক শিক্ষা আহৰণত বেছি ফলপ্ৰসূ হোৱাত সহায় কৰিব পাৰে এই কথাকেইটা আমি চাব লাগিব ইয়াৰ উপৰিও ভাল শিক্ষাদান শিক্ষা আহৰণৰ প্ৰধান কাৰণ এইটো এটা ভাল শিক্ষাদানৰ বৈশিষ্ট্য যে ভাল শিক্ষাদান ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা আহৰণৰ প্ৰধান কাৰণ এতিয়া আমি চাম ভাল শিক্ষাদান বুলি ক'লে কোনখিনি বুজি পাম যে আমি ছাত্ৰ ছাত্ৰীসকলক যেতিয়া অভিৰুচিত কৰিব পৰাকৈ শিক্ষাদান কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ ছাত্ৰ ছাত্ৰীসকলৰ সামৰ্থ্য তেওঁলোকৰ দক্ষতা বা তেওঁলোকৰ যিখিনি প্ৰয়োজন আছে সেইখিনি পূৰণ কৰিব পৰাকৈ যদি আমি শিক্ষা প্ৰদান কৰিব পাৰোঁ সেই শিক্ষাক আমি ভাল শিক্ষাদান বুলি ক'ব পাৰোঁ চাব লাগিব আমি তেওঁলোক কোন ষ্টেজৰ তেওঁলোক কোন স্তৰৰ ছাত্ৰ ছাত্ৰী প্ৰাথমিক পৰ্যায়ৰ প্ৰি প্ৰাইমেৰী পৰ্যায়ৰ প্ৰাক প্ৰাথমিক পৰ্যায়ৰ তেওঁলোক উচ্চ পৰ্যায়ৰ নে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ এইখিনি দিশ শিক্ষকজনে চাব লাগিব আৰু যিহেতুকে আমি এজন প্ৰাথমিক স্তৰৰ শিক্ষাৰ্থীক পঢ়োৱা শিক্ষাদান আৰু উচ্চ শিক্ষাৰ শিক্ষাৰ্থীক পঢ়োৱা শিক্ষাদানৰ মাজত যথেষ্টখিনি পাৰ্থক্য আহি পৰিব গতিকে এটা ভাল শিক্ষাদানে এইখিনি কথা বিচাৰ কৰি চায় ইয়াৰ পাছত আমি ক'ব লাগিব যে ভাল শিক্ষাদানে ছাত্ৰ ছাত্ৰীৰ সৃজনীমূলক শক্তিৰ বিকাশত সহায় কৰে
এজন ছাত্র বা ছাত্রী তেওঁৰ শিক্ষা হৰণৰ প্ৰতি অধিক মনোযোগ থাকিব পাৰে কিন্তু একেটা শ্ৰেণীৰ আন এজন শিক্ষক শিক্ষার্থীৰ শিক্ষা হৰণৰ প্ৰতি ইচ্ছা অধিক ইচ্ছা নাথাকিব পাৰে সেইজন ছাত্ৰ ছাত্ৰী হয়তো খেলাৰ প্ৰতি আগ্ৰহ থাকিব পাৰে পঢ়া শুনাৰ প্ৰতি আগ্ৰহ নাথাকিব পাৰে ঠিক এইদৰে কোনোবা এজন ছাত্ৰ ছাত্ৰী আন এজন ছাত্ৰ ছাত্ৰীৰ গান গোৱাৰ প্ৰতি দক্ষতা থাকিব পাৰে সংগীতৰ দক্ষতা থাকিব পাৰে আন এজনৰ নাটক কৰাৰ দক্ষতা থাকিব পাৰে আন এজনে আকৌ ছবি অঁকাৰ ওপৰত দক্ষতা থাকিব পাৰে গতিকে এটা ক্লাছত বিভিন্ন প্ৰকাৰৰ বিভিন্ন মানসিক সামৰ্থ্য থকা ছাত্ৰ ছাত্ৰীয়ে শিক্ষা আহৰণ কৰে গতিকে সেই ছাত্ৰ ছাত্ৰীসকলক ছাত্ৰ ছাত্ৰীসকলৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পৰাকৈ শিক্ষকজনে মাজে সময়ে শ্ৰেণীকোঠাত এনেকুৱা ধৰণৰ বিষয়বস্তুবিলাক অন্তৰ্ভুক্ত কৰিব লাগে যাতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ নিজৰ সৃজনাত্মক শক্তি বিকাশ কৰিবলৈ সুবিধা পায় যিহেতু আমি জানো যে পাঠ্যক্ৰম আৰু সহপাঠ্যক্ৰম এই দুইখন পাঠ্যক্ৰমৰ সংমিশ্ৰণতে আমি এজন ছাত্ৰ বা ছাত্ৰী হওক বা আমাৰ শিক্ষাৰ যিটো প্ৰকৃত লক্ষ্য শিক্ষাৰ লক্ষ্য হৈছে প্ৰকৃত লক্ষ্য হৈছে এজন ব্যক্তিক সৰ্বাংগীন ব্যক্তিত্বৰ বিকাশ সাধন কৰা এই দিশটো আমি পূৰণত সহায়ক হয় গতিকে আমি চাব লাগিব ভাল শিক্ষাদানে সৃজনী শক্তি ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন প্ৰয়োজন পূৰণ কৰিব পৰাকৈ সৃজনী শক্তিৰ বিকাশ কৰিছেনে নাই কৰা ইয়াৰ পিছত আমি যদি আলোচনা কৰিবলৈ যাওঁ যে ভাল শিক্ষাদানৰ বৈশিষ্ট্য হিচাপে আমি ক'ব পাৰোঁ যে ই গণতান্ত্ৰিক প্ৰকৃতি গণতান্ত্ৰিক মানে হৈছে যে য'ত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত কোনো ধৰণৰ পাৰ্থক্য নাথাকিব দূৰত্বটো শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত বহুত কম হ'ব সাধাৰণতে দেখা পোৱা যায় ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ ভয়ত বহুত জনা কথাও অৱগত কৰিবলৈ অসুবিধা পায় বা শিক্ষকজনৰ ওচৰলৈ যাবৰ কাৰণে তেওঁ ভয় কৰে তেওঁ শিক্ষকজনৰ একো উৎসাহ প্ৰদান নকৰে কাৰণে তেওঁলোকে কোনো সহানুভূতি নাপায় কাৰণে বহুত এটা দূৰত্ব মেইনটেইন কৰে গতিকে আমি যদি গণতান্ত্ৰিক প্ৰকৃতিৰ শিক্ষাদান হয় শিক্ষকজনে যদি গণতান্ত্ৰিক প্ৰকৃতিৰ শিক্ষাদান কৰে য'ত ছাত্ৰ ছাত্ৰীসকলেও অংশগ্ৰহণ কৰিব আৰু শিক্ষকসকলেও কি কৰিব তেওঁ এজন পথ প্ৰদৰ্শক হিচাপে দায়িত্ব পালন কৰিব সেইখিনিৰ ওপৰত আমি কি কৰিব লাগিব গুৰুত্ব দিব লাগিব তেতিয়াহে শিক্ষাদান কাৰ্য ভাল হ'ব বুলি আমি ক'ব পাৰোঁ গতিকে এই মই আপোনালোকৰ আগত আলোচনা কৰিলোঁ ভাল শিক্ষাদান হ'বলৈ হ'লে কেনেকুৱা ধৰণৰ আমাৰ গুণ থাকিব লাগিব বা ভাল এটা শিক্ষাদানৰ বৈশিষ্ট্যসমূহ কি এতিয়া আমি আলোচনা কৰিম শিক্ষাদানৰ বিভিন্ন প্ৰকাৰসমূহ শিক্ষাদান পদ্ধতিৰ বিভিন্ন প্ৰকাৰসমূহ আৰু ইয়াৰ কিছুমান বৈশিষ্ট্যসমূহ শিক্ষাদান মই আগতেই উল্লেখ কৰিছোঁ যে শিক্ষাদান হৈছে এটা জটিল সামাজিক আৰু মনোবৈজ্ঞানিক প্ৰক্ৰিয়া আমি আলোচনা কৰিছোঁ যে শিক্ষাদান এনেকুৱা নহয় যে আমি কিবা আমাৰ নিজৰ জ্ঞান অভিজ্ঞতাখিনি আছে আমি আন কাৰোবাক কৈ দিছোঁ সেয়া শিক্ষাদান নহয় প্ৰকৃত শিক্ষক হ'বলৈ হ'লে আদৰ্শৱান শিক্ষক হ'বলৈ হ'লে হি শুড ন' এবাউট দ্য ডিফাৰেণ্ট কাইণ্ড অফ মেথড অফ টিচিং শিক্ষাদানৰ বিভিন্ন শিক্ষাদান পদ্ধতিৰ বিভিন্ন প্ৰকাৰ আছে এটা প্ৰি প্ৰাইমেৰী ষ্টুডেণ্টক শিক্ষাদান কৰা আৰু এটা উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থী শিক্ষাদান কৰাৰ মাজত পাৰ্থক্য আছে বুলি মই আগতে উল্লেখ কৰিছোঁ হয়নে নহয় বাৰু গতিকে চাব যে আমি যদি গতিকে প্ৰত্যেকটো স্তৰ অনুযায়ী যেনেকৈ মানৱ জীৱনৰ বিভিন্ন স্তৰ আছে যেনেকৈ ইনফেঞ্চি চাইল্ডহুড এডলেচেন্স এডাল্টহুড এই প্ৰত্যেকটো ষ্টেজতে মানুহৰ প্ৰকৃতিবিলাক বেলেগ বেলেগ হয় শাৰীৰিক গঠন বেলেগ মানসিক গঠন বেলেগ আৱেগিক বিকাশ বেলেগ সামাজিক বিকাশ বেলেগ ইত্যাদি ইত্যাদি নহয়নে গতিকে এই যেনেকৈ মানৱ জীৱনৰ স্তৰবিলাকৰ বিভিন্ন ধৰণৰ বৈশিষ্ট্যৰ বিভাজন কৰা হয় ঠিক সেইদৰে শিক্ষাদান পদ্ধতিবিলাকৰো কি থাকে নিৰ্দিষ্ট কিছুমান পৃথক পৃথক বিভিন্নতা থাকে বৈশিষ্ট্য থাকে এটা প্ৰি প্ৰাইমেৰী ষ্টুডেণ্টৰ ছাত্ৰ ছাত্ৰীক আমি শিক্ষাদান কৰিবলৈ যাওঁতে শিক্ষকজনৰ প্ৰস্তুতি যেনেকুৱা ধৰণৰ হ'ব উচ্চ শিক্ষা প্ৰদান কৰিবলৈ যোৱা শিক্ষাৰ্থী শিক্ষকজনৰ প্ৰস্তুতি কিন্তু বেলেগ হ'ব লাগিব যিহেতু আমি এটা নাৰ্চাৰীৰ ল'ৰা বা প্ৰি প্ৰাইমেৰী ল'ৰা এটাক যদি আমি পঢ়াব যাওঁ ল'ৰা ছোৱালীক ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিবলৈ যাওঁ তেতিয়া দেখা পাওঁ আমি যদি অলপ সুৰ লগাই নপঢ়াওঁ সুৰ লগাই নপঢ়ালে এ ফৰ এপুল এনেকুৱা ধৰণে যদি আমি নকওঁ বা আমি অকণমান ৰাইমছবোৰ গাওঁতে যদি আমিও নিজেই অংগী ভংগী দেখুৱাই নিদিওঁ শিশুটোৱে কিন্তু শিক্ষা আহৰণৰ প্ৰতি মনোনিৱেশ নকৰিব
কিন্তু উচ্চ পৰ্যায়ত যদি আমি তেনেকে অঙ্গী ভংগী মাৰে হু লগাই যদি পঢ়াবলে যাওঁ লছালিবিলাকে হয়তো আমাক হাঁহি দিব হয় নহয় বাৰু গতিকে আমি চাব লাগিব যে শিক্ষাদান কোনটো ষ্টেজত কোনটো স্তৰত আমি শিক্ষাদানৰ পদ্ধতি কেনেধৰণে লওঁ আপোনালোকৰ সুবিধা হোৱাকৈ আপোনালোকৰ পাঠ্যক্ৰমত কেইটামান শিক্ষাদানৰ নিৰ্দিষ্ট প্ৰকাৰৰ কথা উল্লেখ কৰিছে যদিও শিক্ষাদানৰ আৰু বহুত বেছি প্ৰকাৰ আছে মই সকলোখিনি প্ৰকাৰ ইয়াত আজি আলোচনা নকৰোঁ যিখিনি প্ৰকাৰ আপোনালোকৰ পঠিতব্য বিষয় সেইখিনি মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ প্ৰথম শিক্ষাদানৰ পদ্ধতিটো হৈছে নিৰ্দেশনামূলক পদ্ধতি যাক আমি ইনষ্ট্ৰাকশ্যনেল মেথড বুলি কওঁ নিৰ্দেশনামূলক পদ্ধতি সম্পূৰ্ণ শিক্ষক কেন্দ্ৰিক পদ্ধতি আৰু ইয়াত শিক্ষকে নিজৰ যিখিনি সঞ্চিত জ্ঞান অভিজ্ঞতা আছে সেইখিনি শিক্ষাৰ্থীসকলক নিৰ্দেশনামূলক হিচাপে প্ৰদান কৰে আৰু এনেধৰণৰ শিক্ষাদান প্ৰক্ৰিয়াত শিক্ষাৰ্থীসকলৰ ভূমিকা গৌণ তেওঁলোকে নিষ্ক্ৰিয় ভূমিকা পালন কৰে ইয়াৰ এই এনেধৰণৰ শিক্ষাদান পদ্ধতিত শিক্ষকে সকলোখিনি সময় নিৰ্ধাৰণ কৰি লয় গতিকে আমি নিৰ্দেশনামূলক পদ্ধতিৰ ভিতৰৰ অন্তৰ্গত আন এটা পদ্ধতি উল্লেখ কৰিব পাৰোঁ যিটো আপোনালোকে সদায় হয়তো ক্লাছত শ্ৰেণীকোঠাত ব্যৱহাৰ কৰে যাক কোৱা হয় বক্তৃতাধৰ্মী পদ্ধতি লেকচাৰ মেথড বক্তৃতাধৰ্মী পদ্ধতি হৈছে এনেকুৱা এটা পদ্ধতি যি পদ্ধতিত শিক্ষকজনে শিক্ষণীয় বিষয়বস্তুসমূহ ছাত্ৰ ছাত্ৰীসকলক বক্তৃতাৰ মাজেৰে উপস্থাপন কৰে সকলো এটা নিৰ্দিষ্ট সময় দিয়া হয় সেই সময়ৰ ভিতৰত শিক্ষকসকলে সকলোখিনি শিক্ষণীয় বিষয়বস্তু শিক্ষণৰ সূত্ৰ শিক্ষণৰ নীতি এই সকলোখিনি ছাত্ৰ ছাত্ৰীসকলক সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত মাজে মাজে তেওঁলোকে ব্লেকবোৰ্ড ইউজ কৰিব পাৰে ব্লেকবোৰ্ডত কথাকে দুটা এটা লিখি দিব পাৰে এনেকুৱা ধৰণৰ হয় আৰু ইয়াত কিন্তু এইটো কথা হয় ঠিক যে লেকচাৰধৰ্মী পদ্ধতিত যিটো বক্তৃতাধৰ্মী পদ্ধতি বুলি কোৱা হয় বক্তৃতাধৰ্মী পদ্ধতিত শিক্ষাৰ্থীসকলে নিষ্ক্ৰিয় ভূমিকা পালন কৰিব লাগে তেওঁলোকৰ কৰিবলগীয়া একো নাথাকে তেওঁলোকে এই পদ্ধতিত বিশেষভাৱে স্মৰণ কাৰ্যৰ ওপৰত গুৰুত্ব দিয়া হয় শিক্ষকে কিবা এটা কৈ যায় সেই কথাটো তেওঁলোকে নোট কৰি ৰাখিব পাৰে এনেকুৱা ধৰণৰ যে কিন্তু আমি বক্তৃতাধৰ্মী পদ্ধতিক সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতি বুলি ক'ব নোৱাৰোঁ যিহেতুকে ছাত্ৰ ছাত্ৰীসকলে এনেধৰণৰ পদ্ধতিত সক্ৰিয় ভূমিকাহে গ্ৰহণ কৰিব নোৱাৰে যিটো আমাৰ আধুনিক শিক্ষা ব্যৱস্থাত ছাত্ৰ ছাত্ৰীসকলে সক্ৰিয় ভূমিকা গ্ৰহণ কৰাটো প্ৰয়োজন এনেধৰণৰ শিক্ষা ব্যৱস্থাত বক্তৃতাধৰ্মী পদ্ধতিয়ে কেৱল শিক্ষাৰ্থীসকলক শিক্ষাদান কৰিলে ছাত্ৰ ছাত্ৰীসকলে সম্পূৰ্ণ জ্ঞান আহৰণ কৰিব হয়তো নোৱাৰিবও পাৰে গতিকে কিন্তু এটা সুবিধা আছে যে বক্তৃতাধৰ্মী পদ্ধতি এটা সুবিধা আছে বুলি আমি ক'বই লাগিব যে এজন শিক্ষকে এটা সময়ত বহুত ছাত্ৰ ছাত্ৰী শিক্ষাদান কৰিব পাৰে কম সময়তে কম খৰচতে সেইটো হয় আৰু এটা বক্তৃতাধৰ্মী পদ্ধতিৰ সুবিধা আছে যে এই পদ্ধতিটোৰ জৰিয়তে শিক্ষকে তেওঁৰ যিখিনি জ্ঞান অভিজ্ঞতা প্ৰদান কৰে সম্পূৰ্ণ ভাষিক আৰু অভাষিক মাধ্যম ব্যৱহাৰ কৰিব পাৰে আপোনালোকে হয়তো বুজি পাইছে যে অভাষিক মাধ্যমবোৰ হৈছে দেৰ আৰ চাম নন ভাৰ্বেল কমিউনিকেশ্যনছ ইন টিচিং লাৰ্ণিং প্ৰচেছ ফৰ এক্সাম্পল দ্য আই কণ্টেক্ট যে চকু আমি চকুৱে চালোঁ ন যে যিজন ছাত্ৰ বা ছাত্ৰীৰ ওপৰত আমি শিক্ষকজনে বেছি চকু ৰাখে চকু দৃষ্টি নিক্ষেপ কৰে সেইজন ছাত্ৰ ছাত্ৰীয়ে এটা কনফিডেঞ্চ আহে আত্মবিশ্বাস আহে যে বুজি পায় যে শিক্ষকজনে মোক মোৰ প্ৰতি সঁহাৰি জনাইছে গতিকে আই কণ্টেক্টটো এটা বহুত প্ৰয়োজনীয় বিষয়বস্তু শিক্ষাহৰণৰ ক্ষেত্ৰত কিন্তু এই যিটো লেকচাৰধৰ্মী পদ্ধতি বক্তৃতাধৰ্মী পদ্ধতিত এই পদ্ধতিত আমি এই নন ভাৰ্বেল কমিউনিকেশ্যন যেনেকৈ কোনো এটা বিষয়বস্তু পঢ়াবলৈ যাওঁতে তেওঁ হাতেৰে কৰা হাতেৰে অংগী ভংগী দেখুওৱা বা তেওঁ যিটো খোজকাঢ়ি দেখায় বা এখোজ দুখোজকৈ আগবাঢ়ি যোৱা পিছলৈ যোৱা বা এনেকৈ ধৰণে কিছুমান এটা ৰাইমছ পঢ়াবলৈ যাওঁতেও বা কবিতা এটা পঢ়াবলৈ যাওঁতেও নিম্ন পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁ অংগী ভংগী মাৰি পঢ়ায় এইখিনি কথা কিন্তু লেকচাৰ পদ্ধতিত সুবিধাজনক বুলি আমি ক'ব পাৰোঁ গতিকে শিক্ষাদান পদ্ধতিত কেৱল বক্তৃতাধৰ্মী পদ্ধতি থাকিলে নহ'ব ইয়াত আমাক আৰু এটা পদ্ধতিৰ প্ৰয়োজন হ'ব সেই পদ্ধতিটো হৈছে যিটো নিৰ্দেশনামূলক পদ্ধতিৰ ভিতৰত অন্তৰ্গত হয় সেই পদ্ধতিটো হৈছে প্ৰদৰ্শন পদ্ধতি যাক আমি ডেমনষ্ট্ৰেশ্যন মেথড বুলি কওঁ ডেমনষ্ট্ৰেশ্যন মেথড যিটো প্ৰদৰ্শন পদ্ধতি এই পদ্ধতিত শিক্ষাৰ্থীসকলে কম বেছি পৰিমাণে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিবলৈ সুবিধা পায় যিহেতু ইয়াত এই পদ্ধতিটোত বেছিকৈ বক্তৃতা প্ৰদান কৰাতকৈ শিক্ষকজনে বিশ্লেষণৰ ওপৰত গুৰুত্ব দিয়ে প্ৰত্যেকটো কথা পুংখানুপুংখভাৱে আলোচনা কৰে বিশ্লেষণ কৰে ছাত্ৰ ছাত্ৰীসকলক
তেওঁলোকৰ সহায় বিচাৰে বুজি পাইছেনে নাই তাৰ তেওঁলোকক তেওঁলোকৰ জ্ঞানবিলাক জুখিবৰ কাৰণে বা তেওঁ শিক্ষকে শিক্ষাদান কৰা বিষয়বস্তুৰ পৰা ছাত্ৰ-ছাত্ৰীসকলে কিমানখিনি জ্ঞান আহৰণ কৰিলে সেইখিনি কথা শ্ৰেণীকোঠাৰ ভিতৰতে মানে আয়ত্ত কৰা হয় গতিকে আমি এই পদ্ধতিটোক আমি অবশ্যই আমি এই পদ্ধতিটোক ডেমনষ্ট্ৰেশ্যন পদ্ধতিটো আমি নিম্ন পৰ্যায়ৰ কাৰণে উপযোগী যদিও আমি উচ্চ পৰ্যায়ৰ শিক্ষাৰ ক্ষেত্ৰতো আমি ডেমনষ্ট্ৰেশ্যন বা প্ৰদৰ্শন পদ্ধতিটো ব্যৱহাৰ কৰিব পাৰোঁ গতিকে এনেকুৱা ধৰণৰ হয় যে আমি বক্তৃতাধৰ্মী পদ্ধতিৰ লগত যদি প্ৰদৰ্শন পদ্ধতিটো আমি সংলগ্ন কৰি ছাত্ৰ-ছাত্ৰীসকলক শিক্ষাদান কৰিব পাৰোঁ তেতিয়াহ'লে হয়তো আমি শিক্ষাদানৰ সফলতা লাভ কৰিব পাৰিম বুলি আশা কৰিব পাৰোঁ গতিকে দুয়োটা সংমিশ্ৰণৰ প্ৰয়োজনীয়তা শিক্ষকৰ কাৰণে আছে অবশ্যে এটা কথা ক'ব লাগিব যদিও ডেমনষ্ট্ৰেশ্যন মেথডটো আমি শিক্ষাৰ্থীসকলৰ কাৰণে বেছি উপযোগী বুলি বিবেচনা কৰিছোঁ তথাপি এটা ক্ষেত্ৰত ইয়াৰ অসুবিধা আছে কি ডেমনষ্ট্ৰেশ্যন পদ্ধতিৰ জৰিয়তে আমি ভাষা শিক্ষা প্ৰদান কৰিব নোৱাৰোঁ যিসকল ভাষা শিক্ষণটো ডেমনষ্ট্ৰেশ্যন পদ্ধতিৰ জৰিয়তে নহ'ব সেইটো মানে বক্তৃতা পদ্ধতিৰ জৰিয়তে সম্ভৱ হ'ব গতিকে আমি লেকচাৰ কাম ডেমনষ্ট্ৰেশ্যন যদি আমি বক্তৃতাধৰ্মীৰ লগতে ডেমনষ্ট্ৰেশ্যন পদ্ধতি আমি প্ৰয়োগ কৰিব পাৰোঁ তেতিয়াহ'লে শিক্ষাৰ্থীসকলৰ কাৰণে বেছি সুবিধা হয় বুলি আশা কৰিব পাৰোঁ ইয়াৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ পদ্ধতি আছে শিক্ষাদানৰ পদ্ধতি যাক আমি কওঁ অসমীয়াত আৰোহী বা অৱৰোহী পদ্ধতি ইণ্ডাকশ্যন অৰ ডিডাকশ্যন মেথড ইণ্ডাকটিভ এণ্ড ডিডাকটিভ মেথড এইবুলিও কোৱা হয় আৰোহী বা অৱৰোহী পদ্ধতি ইয়াত কি কৰা হয় এই পদ্ধতিত এনেকুৱা ধৰণৰ হয় যে আৰোহী পদ্ধতিত আমি কি কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ আগত প্ৰথমতে সৰু সৰু কিছুমান উদাহৰণ দাঙি ধৰোঁ উদাহৰণস্বৰূপে জ্যামিতি সূত্ৰ বা জ্যামিতি আমি পঢ়াবলৈ গ'লে আমি আগতে কি ক'লোঁ ফৰ্মুলাবোৰ ক'লোঁ সূত্ৰবোৰ ক'লোঁ তাৰপিছত আমি ক'লোঁ থিয়ৰিটো ক'লোঁ গতিকে সৰু সৰু উদাহৰণ দি পেলাই তেওঁলোকক কি কৰোঁ মূল সুঁতিলৈ মূল যিটো সূত্ৰ সেই সুঁতিলৈ আহোঁ আৰু ইয়াত সাধাৰণতে আমি সাধাৰণৰ পৰা বিশেষ হ'লে মানে সাধাৰণ বিষয়বস্তুবোৰ অধ্যয়ন কৰাৰ পাছতহে আমি বিশেষ বিষয়বস্তুলৈ অগ্ৰগতি হওঁ গতিকে এনেধৰণৰ পদ্ধতি আচলতে বিজ্ঞান অথবা গণিত বিষয়ৰ শিক্ষা প্ৰদান কৰোঁতে আমাৰ সুবিধাজনক হয় কিন্তু অৱৰোহী পদ্ধতি হৈছে সম্পূৰ্ণ এটা বিপৰীতধৰ্মী পদ্ধতি আৰোহী পদ্ধতিৰ এটা বিপৰীতধৰ্মী পদ্ধতি এই পদ্ধতিত আমি কি কৰোঁ প্ৰথম সূত্ৰসমূহ ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰা হয় আৰু সূত্ৰসমূহ জনাৰ পিছতহে সম্পূৰ্ণ তত্ত্বটো জনাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলক উদাহৰণসমূহ বুজাই দিয়া হয় গতিকে এই পদ্ধতিটো গতি কৰে বিশেষৰ পৰা সাধাৰণলৈ দুয়োটা পদ্ধতিয়ে শিক্ষাদান আৰু শিক্ষা আহৰণৰ ক্ষেত্ৰত বিশেষ মৰ্যাদা আছে যদিও ইয়াৰ যদিও আমি সহজতে শিক্ষকসকলে এই পদ্ধতি দুটা ব্যৱহাৰ কৰা নাযায় তথাপিও ইয়াৰ গুৰুত্ব শিক্ষাদান প্ৰক্ৰিয়াত আছে বুলি আমি ক'ব পাৰোঁ আৰু কিছুমান আন কিছুমান শিক্ষাদানৰ গুৰুত্বপূৰ্ণ পদ্ধতি আছে যেনে মই আগতে আপোনালোকৰ আগত উল্লেখ কৰিছোঁ যে বৰ্তমান শিক্ষা ব্যৱস্থা হৈছে আধুনিক শিক্ষা ব্যৱস্থা হৈছে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা গতিকে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত নিশ্চয় শিক্ষাদান পদ্ধতিসমূহ কি হ'ব লাগিব শিক্ষাৰ্থীকেন্দ্ৰিক হ'ব লাগিব শিক্ষাৰ্থীকেন্দ্ৰিক শিক্ষাদান পদ্ধতি বুলি ক'লে এইখিনিকে বুজোঁ যে আমি ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ তেওঁলোকে অভিৰুচন তেওঁলোকৰ প্ৰয়োজন আৰু তেওঁলোকৰ সামৰ্থ্য কি এই সম্পৰ্কে সুন্দৰভাৱে অৱগত হোৱাৰ পিছত যেতিয়া শিক্ষকজনে শ্ৰেণীকোঠাত প্ৰৱেশ কৰে আৰু তেতিয়া তেওঁ শিক্ষাৰ্থীকেন্দ্ৰিক পদ্ধতিৰে শিক্ষাদান কৰিব পাৰিব ইয়াৰ পাছত উল্লেখনীয় শিক্ষাদান পদ্ধতি হৈছে খেলভিত্তিক পদ্ধতি যিটো নিম্ন পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অতি গুৰুত্বপূৰ্ণ যিটো ইংলিছত আমি কওঁ প্লে ৱে মেথড এই পদ্ধতিটো সাধাৰণতে মণ্টেছৰী ৰুছো ইত্যাদি ব্যক্তিসকলে তেওঁলোকৰ শিক্ষাদান পদ্ধতিত বিশেষভাৱে ব্যৱহাৰ কৰিছিল যিহেতু আমি জানো যে সৰু ল'ৰা ছোৱালীয়ে খেলা ধূলা কৰি ভাল পায় সৰু ল'ৰা ছোৱালী নহয় আমি ডাঙৰসকলেও খেলা ধূলা কৰি ভাল পাওঁ খেলা ধূলা হৈছে আমাৰ এটা প্ৰবৃত্তি খেল খেলাটো প্লেফুলনেছ যিটো খেলৰ প্ৰতি থকা আমাৰ প্ৰৱণতা খেল ভাল পোৱা এইটো হৈছে আমাৰ এটা জন্মগত প্ৰবৃত্তি খেল আমি সকলোৱে ভাল পাওঁ গতিকে যদি আমি খেলৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিবলৈ যাওঁ তেতিয়াহ'লে শিশুসকলে এটা জটিল বিষয়ো খুব সহজতে শিকিব পাৰিব এতিয়া চাব যে খেলে কি কৰে খেলে আমাক মনত আনন্দ দিয়ে আমাৰ যিসমূহ আভ্যন্তৰীণ ভাগত লুপ্ত হৈ থকা যিবিলাক আমাৰ আবেগ থাকে সেই আবেগসমূহ পৰিস্ফুট কৰাত খেল ধেমালিয়ে আমাক সহায় কৰে
গুটিকে সাবো খেলহেমালি জগেদি খেলহেমালি পদ্ধতি কিছমান নীতি আছে বিশেষ গুরুত্বপূর্ণ নীতি আছে যিখিনি আমি জানিব লাগিব যেহেতুকে আমি তলৰ পৰ্যায়ৰ বিশেষকে প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থীসকলক শিক্ষাদান কৰিব কাৰণে আমাক খেল ভিত্তিক পদ্ধতিৰ বহুত প্ৰয়োজনীয়তা আছে ইয়াৰ জৰিয়তে ইয়াৰ এটা গুৰুত্বপূৰ্ণ নীতি হৈছে স্বাধীনতা নীতি ফ্ৰিডম প্ৰিন্সিপল অফ ফ্ৰিডম যে যেতিয়া ছাত্ৰ ছাত্ৰীসকলক মুক্তভাৱে খেলিবলৈ দিয়া হয় তেওঁলোকৰ মাজত অন্তৰ্নিহিত সকলোখিনি গুণ বাহ্যিকভাৱে প্ৰকাশিত হয় গতিকে তেতিয়া তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ শিকিবলৈ পায় শিকিব পাৰে আৰু শিক্ষা আহৰণ কৰিব পাৰে দ্বিতীয়তে কৰ্মৰ নীতি তেওঁলোকক খেলৰ মাজেৰে কাম কৰিবলৈ দিব লাগে তেতিয়া তেওঁলোকে বহুত আনন্দ লাভ কৰে ইয়াৰ উপৰিও খেল পদ্ধতিটোৱে ছাত্ৰ ছাত্ৰীসকলৰ সৃষ্টিশীল প্ৰৱণতা বৃদ্ধি কৰাত সহায় কৰিব পাৰে গতিকে আমি চাম আমি সৰু পৰ্যায়ত সৰু ল'ৰা ছোৱালীবিলাকক যেতিয়া আমি যিয়ে নহওক লাগিলে এ বি চি ডিয়ে নহওক ক ফলাই হওক বা ওৱান টু থ্ৰী হওক ইত্যাদিবোৰ শিকাওঁতে আমি খেলাৰ মাজেৰে যদি শিকাবলৈ যাওঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে লেকচাৰধৰ্মী পদ্ধতি যিটো আমি আগতেই উল্লেখ কৰিছিলোঁ বক্তৃতাধৰ্মী পদ্ধতিৰ কথা এই পদ্ধতিতকৈ তেওঁলোক বেছি লাভান্বিত হ'ব গতিকে মই কৈছোঁ যে বিভিন্ন শিক্ষাৰ স্তৰত শিক্ষাদানৰ পদ্ধতিসমূহ বেলেগ বেলেগ হ'ব লাগিব সেই কথাটো কিন্তু শিক্ষকে আগতীয়াকৈ জানিব লাগিব যিহেতু ভাল শিক্ষক হ'বলৈ হ'লে তেওঁ মনোবিজ্ঞানৰ জ্ঞান লাগিব শিশু মনোবিজ্ঞানৰ জ্ঞান লাগিব শিশু মনোবিজ্ঞানৰ জ্ঞান নাথাকিলে শিক্ষকজনে কি কৰিব নোৱাৰিব শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক অভিৰুচিত কৰি ৰাখিব কেতিয়াও নোৱাৰিব আৰু কেইটামান আনুষংগিক পদ্ধতি আছে শিক্ষাদানৰ আনুষংগিক পদ্ধতি আছে যিকেইটা আমাৰ বৰ্তমান জনপ্ৰিয় যেনে প্ৰকল্প পদ্ধতি আৰু আন এটা হৈছে সমস্যা সমাধান পদ্ধতি আৰু এটা হৈছে অন্বেষণ পদ্ধতি যাক আমি ডিস্কভাৰী মেথড বুলি কওঁ এই গোটেইকেইটা পদ্ধতি আমাৰ প্ৰয়োজন প্ৰকল্প পদ্ধতি হৈছে এটা গুৰুত্বপূৰ্ণ পদ্ধতি এই পদ্ধতিটো বিকাশ কৰিছিলে জন ডিউয়ে বিকাশ কৰিছিলে তেওঁ সহযোগী তেওঁৰ শিষ্য কিল পেট্ৰিকৰ সৈতে তেওঁ সহযোগ হৈ এই প্ৰকল্প পদ্ধতি তেওঁ আৱিষ্কাৰ কৰিছিলে পোনপ্ৰথমে উদ্ভাৱন কৰিছিলে আমি জানো যে জন্ডু আছিলে এজন প্ৰয়োগবাদী দাৰ্শনিক হি ৱাজ এন প্ৰেগমেটিষ্ট গতিকে প্ৰয়োগবাদী চিন্তাধাৰা কি কয় প্ৰয়োগবাদী দাৰ্শনিকে শিক্ষা জগতত বিভিন্ন ধৰণৰ অৱদান আগবঢ়াইছে তেওঁলোকে কয় যে শিক্ষা পূৰ্বনিৰ্ধাৰিত হ'ব নালাগে শিক্ষা হ'ব লাগে সমাজৰ পৰিৱৰ্তন অনুযায়ী সমাজত যি পৰিৱৰ্তন হৈ গৈ থাকে সেই পৰিৱৰ্তন অনুযায়ী শিক্ষাৰ পাঠ্যক্ৰম শিক্ষাৰ বিষয়বস্তু শিক্ষাদান পদ্ধতি ইত্যাদিসমূহ বেলেগ বেলেগকৈ নিৰ্ধাৰণ কৰিব লাগে গতিকে প্ৰকল্প পদ্ধতিটো এনেকুৱা ধৰণৰ যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা যিকোনো প্ৰকল্প দি দিয়া হয় আৰু সেই প্ৰকল্পটো তেওঁলোকক নিজে সমাধান কৰিবলৈ দিয়া হয় আৰু ইয়াৰ পাছত শিক্ষকজনে কি কৰিব কেৱল তেওঁ এজ এ ফ্ৰেণ্ড ফিলচফাৰ গাইড তেওঁ বন্ধু দাৰ্শনিক পথ প্ৰদৰ্শক হিচাপে তেওঁক এজন নিৰ্দেশক হিচাপে সকলোখিনি সহায় কৰি দিব কিন্তু প্ৰকল্পটো সমাধান কৰাত তেওঁ সহায়হে কৰিব গোটেই প্ৰকল্পটো তেওঁ সমাধান কৰি নিদিয়ে মানে শুদ্ধ কৰি নিদিয়ে ছাত্ৰ ছাত্ৰীসকলক কৰিবলৈ দিব উদাহৰণস্বৰূপে আমি নিম্ন পৰ্যায়ত এনেকুৱা ধৰণৰ কিছুমান দিব পাৰোঁ ছবি সংগ্ৰহ কৰিবলৈ দিব পাৰোঁ মেপ আঁকিবলৈ দিব পাৰোঁ বা এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন তেওঁলোকৰ আগত অৱগত কৰিব লাগে যে বিদ্যালয়খনৰ স্কুল গৃহৰ এখন ফটো প্ৰস্তুত কৰা য'ত তলত দিয়া উল্লেখ কৰা বিষয়সমূহ অন্তৰ্ভুক্ত হ'ব অধ্যক্ষ কোঠা ছাত্ৰ ছাত্ৰীৰ জিৰণি কোঠা পুথিভঁৰাল কোঠা ইত্যাদি অথবা এনেকুৱা ধৰণৰ কুৱেশ্যন দিব পাৰি যে সকলোৱে নিজৰ এটা ঘৰ প্ৰস্তুত কৰা তাত বিভিন্ন ধৰণৰ যিবোৰ কোঠা আছে সেই কোঠাবোৰ দেখুৱাই দিয়া এনেকুৱা ধৰণৰ কিছুমান প্ৰকল্প সৰু সৰু মানে প্ৰকল্প দিব লাগে এই অৱশ্যে প্ৰকল্প পদ্ধতি কেৱল নিম্ন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ যে প্ৰয়োজন এনে নহয় এইটো উচ্চ পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও ইয়াৰ প্ৰয়োজনীয়তা বিশেষভাৱে আছে এতিয়া বৰ্তমান সময়ত উচ্চ শিক্ষাত যি প্ৰজেক্ট ষ্টাডি ফিল্ড ষ্টাডি এনেকুৱা ধৰণৰ যিবোৰ শিক্ষাদান পদ্ধতি ওলাইছে অভিনৱ শিক্ষাদান পদ্ধতি ওলাইছে এই পদ্ধতিসমূহ হৈছে প্ৰকল্প পদ্ধতি জনডিউয়ে প্ৰয়োগ কৰা আৱিষ্কাৰ কৰা প্ৰকল্প পদ্ধতিৰ কিছুমান ইয়াৰ ফল ইয়াৰ পাছত আমি উল্লেখনীয় পদ্ধতিটো সমস্যা সমাধান পদ্ধতি এই পদ্ধতিও জনডিউয়ে উদ্ভাৱন কৰিছিল পোনপ্ৰথমে ছাত্ৰ ছাত্ৰীসকলক কিছুমান সমস্যা অৱগত কৰিব লাগে আৰু ছাত্ৰ ছাত্ৰীসকলে নিজেই সেই সমস্যাবিলাকৰ সমাধানৰ সূত্ৰ উলিয়াব শিক্ষকে মাথোন তাত সহায়ক হিচাপে ভূমিকা পালন কৰিব
এনে ধৰণৰ পদ্ধতিবিলাকে ছাত্ৰ-ছাত্ৰীসকলক শিক্ষা আহৰণ ক্ষেত্ৰত সক্ৰিয় ভূমিকা গ্ৰহণ কৰাত সহায় কৰিব আমি আৰু এটা উল্লেখনীয় পদ্ধতি আপোনালোকৰ আগত উল্লেখ কৰিব লাগিব সেইটো হৈছে ডিসকভাৰী মেথড যিটো আমি অসমত অন্বেষণ পদ্ধতি বুলি কওঁ এই পদ্ধতিটো হিউৰিষ্টিক মেথড বুলি কোৱা হয় যিটো শব্দ হিউৰিজিম এই শব্দটো গ্ৰীক শব্দৰ পৰা উৎপত্তি হৈছে যি যাৰ অৰ্থ হৈছে টু ফাইণ্ড আউট আই ডিস্কভাৰ এনেকুৱা ধৰণৰ যে মই আৱিষ্কাৰ কৰোঁ এইটো পদ্ধতিও প্ৰকল্প পদ্ধতি বা সমস্যা সমাধান পদ্ধতিৰ দৰে প্ৰায় একেই হয় যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কিছুমান সমস্যা দিয়া হয় আৰু এই সমস্যাবোৰ ছাত্ৰ ছাত্ৰীসকলে নিজেই আৱিষ্কাৰ কৰি সমাধানৰ সূত্ৰ উলিয়াবলৈ দিয়া হয় গতিকে মই আজি আপোনালোকৰ আগত বিভিন্ন প্ৰকাৰৰ শিক্ষাদানৰ পদ্ধতিসমূহৰ বিষয়ে উল্লেখ কৰিলোঁ আপোনালোকে সকলোখিনি আশা ৰাখিছোঁ আপোনালোকে সকলোখিনি পদ্ধতি এবাৰ বিশ্লেষণ কৰিব যিহেতুকে এজন ভাল শিক্ষক হ'বলৈ হ'লে তেওঁ আদৰ্শবান শিক্ষক হ'বলৈ হ'লে তেওঁ শিক্ষাদানৰ সকলোবোৰ পদ্ধতি তেওঁ জানিব লাগিব আৰু পৰিৱৰ্তন সাপেক্ষে প্ৰয়োগবাদীসকলে কোৱাৰ দৰে আমাৰ পৰিস্থিতি অনুযায়ী শিক্ষা ব্যৱস্থা পৰিৱৰ্তন হয় আৰু সেই শিক্ষা ব্যৱস্থাৰ প্ৰয়োজন পৰিৱৰ্তন অনুযায়ী শিক্ষাদানৰ পদ্ধতিসমূহ বেলেগ বেলেগ হয় গতিকে আমি শিক্ষকজনে কি কৰিব লাগিব নতুন নতুন কি শিক্ষাদান পদ্ধতি আহি আছে সেইখিনি কথা কণ্টিনিউৱাছলি অবিৰতভাৱে তেওঁ নিজেই তাৰ জ্ঞানসমূহ আহৰণ কৰিব লাগিব গতিকে আমি শিক্ষাদানৰ ইমানখিনি পদ্ধতিৰ ভিতৰত গোটেইখিনি পদ্ধতি যদি আমি সংমিশ্ৰণ কৰি যিকোনো এটা পদ্ধতিক আমি নিৰ্বাচন কৰি নলৈ সকলোকেইটা পদ্ধতিকে যদি আমি নিৰ্বাচন কৰি লৈ বা সংমিশ্ৰণ কৰি পেলাই ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিবলৈ যাওঁ তেতিয়াহ'লে শিক্ষকজন নিজেই আদৰ্শনীয় হৈ পৰিব লগতে ছাত্ৰ ছাত্ৰীসকলেও সক্ৰিয়ভাৱে শিক্ষা আহৰণ কৰাত সামৰ্থ হ'ব আজি মই আপোনালোকৰ আগত শিক্ষাদান শিক্ষা আহৰণ শিক্ষাদান ভাল শিক্ষাদানৰ বৈশিষ্ট্য আৰু লগতে বিভিন্ন শিক্ষাদানৰ পদ্ধতিসমূহৰ প্ৰকাৰসমূহৰ সম্পৰ্কে আলোচনা কৰিলোঁ আশা ৰাখিছোঁ আপোনালোকে এই আলোচনাৰ পৰা লাভান্বিত হ'ব উপকৃত হ'ব আৰু ভৱিষ্যতে আপোনালোকে নিজৰ শ্ৰেণীকোঠাত এই পদ্ধতিসমূহ প্ৰয়োগ কৰিব বুলি আশা ৰাখিছোঁ আৰু সেই আশাৰে মই এই পাঠটোৰ সামৰণি মাৰিছোঁ ধন্যবাদ